そうですね。নতুন দিল্লীত আজি সন্ধ্যা বিজেপি শাসিত ৰাজ্যখনৰ মুখ্যমন্ত্ৰীসকলৰ এখন বৈঠক অনুষ্ঠিত হ'ব। আমেৰিকা যুক্তৰাষ্ট্ৰৰ উপ ৰাষ্ট্ৰপতি কমলা হেৰিছে আনুষ্ঠানিকভাৱে দেশখনৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত অগ্ৰতভাৱে কৰিব বুলি ঘোষণা কৰিছে। যোৱানিকেতন প্ৰাৰ্থিত সন্দৰ্ভত প্ৰয়োজনীয় নথি পত্ৰত চহী কৰে আৰু মহিলা টি টুৱেণ্টি এছিয়া কাপ ক্ৰিকেট প্ৰতিযোগিতাৰ ফাইনেলত কাইলৈ ভাৰত শ্ৰীলংকাৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। নতুন দিল্লীৰ ৰাষ্ট্ৰপতি ভৱনৰ সাংস্কৃতিক কেন্দ্ৰত নীতি আয়োগৰ নৱম পৰিচালন পৰিষদৰ বৈঠক চলি আছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই বৈঠকত অধ্যক্ষতা কৰিছে। এই বছৰৰ বৈঠকৰ বিষয়বস্তু হৈছে বিকশিত ভাৰত 2047 আৰু এই বিষয়বস্তুৰ জৰিয়তে ভাৰতক এখন উন্নত দেশ হিচাপে গঢ়ি তোলাত কেন্দ্ৰীয় গুৰুত্ব দিয়া হৈছে। এই বৈঠকত বিকশিত ভাৰত দৃষ্টিভংগী সন্দৰ্ভত আলোচনা কৰা হ'ব। নীতি আয়োগে প্ৰকাশ কৰা অনুসৰি এই পৰিচালন পৰিষদৰ বৈঠকত কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰসমূহৰ মাজত সহযোগিতা বৃদ্ধি আৰু অংশীদাৰিত্ব শাসনৰ বিষয়ে আলোচনা কৰা হ'ব। ইয়াৰ জৰিয়তে গ্ৰাম্য আৰু নগৰাঞ্চলৰ বাসিন্দাসকলৰ জীৱন ধাৰণৰ মান উন্নত কৰাৰ লক্ষ্য লোৱা হৈছে। এই বৈঠকত বিকশিত ভাৰতৰ লক্ষ্যত উপনীত হ'বৰ বাবে ৰাজ্যসমূহে ল'বলগীয়া ভূমিকা সন্দৰ্ভতো বিস্তৃত আলোচনা হ'ব। আয়োগে লগতে প্ৰকাশ কৰে যে মুঠ ঘৰুৱা উৎপাদন $5 ট্ৰিলিয়ন আমেৰিকান ডলাৰ পাৰ কৰাৰ লক্ষ্য লৈ ভাৰত সম্প্ৰতি বিশ্বৰ তৃতীয় বৃহৎ অৰ্থনীতি হোৱাৰ দিশে আগবাঢ়িছে। লগতে ভাৰতে 2047 চনৰ ভিতৰত $30 ট্ৰিলিয়ন আমেৰিকান ডলাৰ অৰ্থনীতিত উপনীত হোৱাৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে। প্ৰধানমন্ত্ৰীৰ অধ্যক্ষ হিচাপে থকা নীতি আয়োগৰ আজি পৰিচালন পৰিষদৰ বৈঠকত ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰীসকল আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ উপ ৰাজ্যপালসকলৰ লগতে কেন্দ্ৰীয় মন্ত্ৰীবৰ্গ, আয়োগৰ উপাধ্যক্ষ সুমন বেৰী আৰু আয়োগৰ সদস্যসকল উপস্থিত আছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰতিষ্ঠা দিৱস উপলক্ষে কেন্দ্ৰীয় সংৰক্ষিত আৰক্ষী বাহিনী চি আৰ পি এফৰ জোৱানসকলক অভিনন্দন জনাইছে। সামাজিক মাধ্যমৰ এটা পোষ্টত প্ৰধানমন্ত্ৰীয়ে কৈছে যে চি আৰ পি এফে দেশৰ প্ৰতি আগবঢ়োৱা ত্যাগ আৰু অনবদ্য সেৱা সঁচাকৈ প্ৰশংসাযোগ্য। তেওঁ কয় যে বাহিনীটোৰ জোৱানসকলে সদায় অসীম সাহস প্ৰদৰ্শন কৰি আহিছে আৰু দেশৰ সুৰক্ষাত অগ্ৰণী ভূমিকা লৈ আছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহেও চি আৰ পি এফৰ প্ৰতিষ্ঠা দিৱস উপলক্ষে বাহিনীটোৰ কামৰ ভূয়সী প্ৰশংসা কৰিছে। তেওঁ লগতে চি আৰ পি এফৰ বিষয়া, জোৱান আৰু তেওঁলোকৰ পৰিয়ালক অভিনন্দন জনাইছে। সামাজিক মাধ্যমৰ এটা পোষ্টত মন্ত্ৰীগৰাকীয়ে কৈছে যে ৰাষ্ট্ৰীয় সুৰক্ষাত চি আৰ পি এফে অগ্ৰণী ভূমিকা লৈ আহিছে। শ্ৰীশ্বাহে বাহিনীটোৰ জোৱানসকলৰ সাহসৰ প্ৰশংসা কৰি কয় যে নিজৰ জীৱন বিপন্ন কৰি তেওঁলোকে সদায় বিজয়ৰ লক্ষ্যত উপনীত হোৱাৰ চেষ্টা কৰি আহিছে। নতুন দিল্লীত আজি সন্ধ্যা বিজেপি শাসিত ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰীসকলৰ এখন বৈঠক অনুষ্ঠিত হ'ব। ভাৰতীয় জনতা পাৰ্টীৰ মুখ্য কাৰ্যালয়ত হ'বলগীয়া বৈঠক ৰাজ্যসমূহৰ কামৰ পৰ্যালোচনাৰ লগতে অন্যান্য কেতবোৰ গুৰুত্বপূৰ্ণ বিষয় আলোচনা কৰা হ'ব। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আজি প্ৰাক্তন ৰাষ্ট্ৰপতি তথা বিশিষ্ট বিজ্ঞানী ভাৰতৰত্ন ডঃ এ পি জে আব্দুল কালামৰ মৃত্যুবাৰ্ষিকীত তেওঁলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। সামাজিক মাধ্যমৰ এটা পোষ্টত শ্ৰীশ্বাহে কয় যে কঠোৰ পৰিশ্ৰম, সৰলতা আৰু সংবেদনশীলতাৰ সংমিশ্ৰণেৰে ভৰা প্ৰাক্তন ৰাষ্ট্ৰপতিগৰাকীৰ জীৱনে দেশবাসী, বিশেষকৈ যুৱ প্ৰজন্মক অনুপ্ৰাণিত কৰি আহিছে। শ্ৰীশ্বাহে কয় যে জনতাৰ ৰাষ্ট্ৰপতি হিচাপে সমাদৃত ডঃ আব্দুল কালামে নিজৰ কামৰ জৰিয়তে সকলোকে উৎসাহিত কৰিছিল। ডঃ আব্দুল কালামে সততা, সাহস আৰু কঠোৰ পৰিশ্ৰমৰ সহায়ত জীৱনৰ যিকোনো লক্ষ্যতে উপনীত হ'ব পৰা যায় বুলি প্ৰায়ে উল্লেখ কৰিছিল বুলি প্ৰকাশ কৰি গৃহমন্ত্ৰীগৰাকীয়ে পোষ্টটোত কয় যে তেওঁৰ এনে চিন্তাধাৰাই দেশৰ ভৱিষ্যৎ প্ৰজন্মক বাট দেখুৱাই যাব। কেন্দ্ৰীয় শাসিত অঞ্চল জম্মু কাশ্মীৰৰ কুপৱাৰা জিলাৰ নিয়ন্ত্ৰণ ৰেখাৰ মাছাল ছেক্টৰৰ কামকাৰী অঞ্চলত এটা ফৰৱাৰ্ড পোষ্টত আজি অচিনাকি ব্যক্তিৰ সৈতে এক গুলীচালনাৰ ঘটনা সংঘটিত হয়। প্ৰতিৰক্ষা বিভাগৰ সূত্ৰ মতে এই অভিযানৰ সময়ছোৱাত এজন পাকিস্তানী লোক নিহত হোৱাৰ লগতে ভাৰতীয় সেনাৰ দুজন জোৱান আহত হৈছে। উল্লেখ্য যে এই অভিযানৰ আৰু তথ্য এতিয়ালৈকে লাভ কৰা নাই যদিও অঞ্চলটোত সেনাৰ অভিযান অব্যাহত আছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰাক্তন সাংসদ তথা বিজেপিৰ নেতা থিৰুমাষ্টাৰ মথনৰ বিয়োগত গভীৰ সমবেদনা জ্ঞাপন কৰিছে। সামাজিক মাধ্যমৰ এটা পোষ্টত প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় যে সমাজলৈ আগবঢ়োৱা তেওঁৰ সেৱা আৰু পিছপৰা শ্ৰেণীৰ লোকসকলৰ বাবে কৰা কামৰ বাবে শ্ৰীমথনাক সকলোৱে মনত ৰাখিব। লগতে তামিলনাডুত ভাৰতীয় জনতা পাৰ্টীৰ সাংগঠনিক ভেটি সবল কৰাটো প্ৰয়াত মথনৰ যথেষ্ট ভূমিকা আছিল বুলিও প্ৰধানমন্ত্ৰীগৰাকীয়ে পোষ্টটোত উল্লেখ কৰিছে। গৃহমন্ত্ৰী অমিত শ্বাহেও শ্ৰীমথনৰ মৃত্যুত শোক প্ৰকাশ কৰি সামাজিক মাধ্যমৰ এটা পোষ্টত কয় শ্ৰীমথনৰ বিয়োগত তেওঁ দুখিত
বাদুগা সম্প্ৰদায়ৰ এজন নেতা থিৰু মাষ্টাৰ মথনে ৰাজ্যখনত দলটোৰ শক্তিশালী কৰাত যথেষ্ট অৰিহণা আগবঢ়াইছিল। আপোনালোকে বাতৰি শুনিছে আকাশবাণীৰ পৰা। सबसे समान व्यवहार मिलेगा सबको न्याय सरल है सुलभ है पारदर्शी तकनीकी युक्त है और है स्वदेशी इसमें है महिलाओं बुजुर्गों का सम्मान शामिल है इसमें जन जन की आन साथ इसके चलने का देश भर चढ़ा जुनून ये है आजाद भारत के अपने कानून প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাইলৈ দিনৰ 11 বজাত আকাশবাণীযোগে প্ৰচাৰিত মন কী বাত অনুষ্ঠানৰ জৰিয়তে দেশ বিদেশৰ জনসাধাৰণৰ সৈতে মত বিনিময় কৰিব। প্ৰতিমাহে প্ৰচাৰিত এই অনুষ্ঠানৰ এয়া হ'ব 112 সংখ্যক খণ্ড। আনহাতে একেৰাহে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰীৰ দায়িত্ব লোৱাৰ পাছত শ্ৰীমোদীৰ এয়া হ'ব মন কী বাতৰ দ্বিতীয়টো খণ্ড। এই অনুষ্ঠান আকাশবাণী, দূৰদৰ্শনৰ সকলো নেটৱৰ্কৰ লগতে AIR নিউজ ৱেবছাইট আৰু নিউজ অন AIR মোবাইল এপযোগে প্ৰচাৰিত হ'ব। এই অনুষ্ঠান পোনপটীয়াকৈ AIR নিউজ, DD নিউজ, প্ৰধানমন্ত্ৰীৰ কাৰ্যালয় আৰু তথ্য সম্প্ৰচাৰ মন্ত্ৰালয়ৰ ইউটিউব চেনেলতো শুনিবলৈ পোৱা যাব। আকাশবাণীয়ে এই অনুষ্ঠানৰ পাছতে আঞ্চলিক ভাষান্তৰ প্ৰচাৰ কৰিব। আমেৰিকা যুক্তৰাষ্ট্ৰৰ উপৰাষ্ট্ৰপতি কমলা হেৰিছে আনুষ্ঠানিকভাৱে দেশখনৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বুলি ঘোষণা কৰিছে। যোৱা নিশা তেওঁ প্ৰাৰ্থিত্ব সম্বন্ধীয় প্ৰয়োজনীয় নথি পত্ৰত চহী কৰে। সামাজিক মাধ্যমৰ এটা পোষ্টত শ্ৰীমতী হেৰিছে কয় যে নৱেম্বৰত তেওঁ ৰাইজৰ ক্ষমতাৰে প্ৰচাৰ কৰি জয়লাভ কৰিব। তেওঁ লগতে কয় যে প্ৰতিটো ভোট লাভৰ বাবে তেওঁ কঠোৰ পৰিশ্ৰম কৰিব। আমেৰিকা যুক্তৰাষ্ট্ৰত চলিত বছৰৰ 5 নৱেম্বৰত ৰাষ্ট্ৰপতি নিৰ্বাচন অনুষ্ঠিত হ'ব। এই নিৰ্বাচনত কমলা হেৰিছ বৰ্তমানৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ স্থলাভিষিক্ত হ'বলৈ ডেমক্ৰেটিক পাৰ্টীৰ প্ৰাৰ্থী হ'ব। দেশখনৰ প্ৰাক্তন ৰাষ্ট্ৰপতি বাৰাক ওবামায়ো মুকলিকৈ শ্ৰীমতী হেৰিছৰ প্ৰাৰ্থিত্বক সমৰ্থন কৰিছে। শ্ৰীওবামাই কৈছে যে শ্ৰীমতী হেৰিছক ৰাষ্ট্ৰপতি নিৰ্বাচনত জয়ী কৰাবৰ বাবে তেওঁ আৰু তেওঁৰ পত্নী মিচেল ওবামাই যথাসম্ভৱ সকলো সহায় কৰিব। আমেৰিকা যুক্তৰাষ্ট্ৰৰ উত্তৰ কেলিফৰ্নিয়াত সৃষ্টি হোৱা বছৰৰ এই পৰ্যন্ত সৰ্ববৃহৎ বনজুই নিয়ন্ত্ৰণৰ বাবে স্থানীয় প্ৰশাসনে চেষ্টা অব্যাহত ৰাখিছে। এই ভয়ংকৰ বনজুইত 130ৰো অধিক ভৱন ধবংস হোৱাৰ লগতে হাজাৰ হাজাৰ লোকক নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হৈছে। যোৱা বুধবাৰে বিয়লি উত্তৰ কেলিফৰ্নিয়াৰ ৰাজধানী মহানগৰ ছাক্ৰামেণ্টোৰ সমীপৰ চিকোৰ এইখন উদ্যানত আৰম্ভ হোৱা জুয়ে ভয়াৱহ ৰূপ লৈ 660 বৰ্গ কিলোমিটাৰৰো অধিক অঞ্চললৈ বিয়পি পৰে। এই জুয়ে ইতিমধ্যে 134টা ভৱন ধবংস কৰিছে আৰু আন 4200 ভৱনলৈ ভাবুকিৰ সৃষ্টি কৰিছে। প্ৰশাসনে অগ্নিসংযোগ কৰাৰ অভিযোগত স্থানীয় এজন 42 বছৰীয়া লোকক গ্ৰেপ্তাৰ কৰিছে। বনজুইৰ পৰিপ্ৰেক্ষিতত কেলিফৰ্ণিয়া প্ৰশাসনে গৃহহীন হোৱা কেইবাহাজাৰ লোকক উদ্ধাৰ কৰিছে। মহিলাৰ টি20 এছিয়া কাপ ক্ৰিকেট প্ৰতিযোগিতাৰ ফাইনেলত কাইলৈ ভাৰত শ্ৰীলংকাৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। শ্ৰীলংকাৰ ডাম্বুলাত অনুষ্ঠিত দ্বিতীয়খন ছেমিফাইনেলত শ্ৰীলংকাই পাকিস্তানক 3 উইকেটত পৰাস্ত কৰি ফাইনেলত প্ৰৱেশ কৰে। কালিৰ খেলখনত 141 ৰানৰ লক্ষ্যৰে খেলা শ্ৰীলংকাৰ দলটোৱে 3টা উইকেট আৰু 1 বল বাকী থকা অৱস্থাত জয়লাভ কৰিবলৈ সমৰ্থ হয়। প্ৰথমে বেট ধৰি পাকিস্তানে নিৰ্ধাৰিত 20 অভাৰত 4 উইকেটৰ বিনিময়ত 140 ৰান সংগ্ৰহ কৰে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ পঢ়িছো। নতুন দিল্লীৰ ৰাষ্ট্ৰপতি ভৱনৰ সাংস্কৃতিক কেন্দ্ৰত নীতি আয়োগৰ 9ম পৰিচালন পৰিষদৰ বৈঠক চলি আছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰতিষ্ঠা দিৱস উপলক্ষে কেন্দ্ৰীয় সংৰক্ষিত আৰক্ষী বাহিনী CRPFৰ জোৱানসকলক অভিনন্দন জনাইছে। নতুন দিল্লীত আজি সন্ধ্যা বিজেপি শাসিত ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰীসকলৰ এখন বৈঠক অনুষ্ঠিত হ'ব। আৰু মহিলাৰ টি20 এছিয়া কাপ ক্ৰিকেট প্ৰতিযোগিতাৰ ফাইনেলত কাইলৈ ভাৰত শ্ৰীলংকাৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। আমাৰ এতিয়াৰ বাতৰি ইমানতে অন্ত পৰিছে।